হয় নিশ্চিতভাৱে সমগ্ৰ ৰাজ্যতে এতিয়া কৰোণাৰ এক বিভীষিকাময় পৰিস্থিতি আৰু তাৰ মাজতে দেখা পোৱা গৈছে কৃষকসকল আচলতে যিসকল চহা কৃষকৰ জীৱনলৈ নামি আহিছে আন্ধাৰ। কিয়নো আছে কৃষকসকলে যি আচলতে জীৱিকাৰ যি এক উৎস খেতি কৰি আচলতে তেখেতসকলে জীৱন নিৰ্বাহ কৰে, কিন্তু যি আচলতে কৰোণা যি মহামাৰীৰ কাৰণে আচলতে সমগ্ৰ ৰাজ্যতে যিহেতু লকডাউন দিয়া হৈছে যাৰ পৰিপ্ৰেক্ষিতত আচলতে ব্যৱসায়ীসকল যিসকল খেতিয়ক আছিল যি ব্যৱসায়ীসকলে আচলতে লোকচানৰ মুখামুখি হ'ব লগা হৈছে। আৰু এই মুহূৰ্তত মই প্ৰথমতে এখন দৃশ্য দেখাইছোঁ, ইয়াত তেখেতসকলৰ খেতি পথাৰৰ দৃশ্য দেখাইছোঁ। ইয়াত এখন বাৰী আচলতে ইয়াত বিভিন্ন ধৰণৰ খেতি কৰিছিল এজন ব্যক্তিয়ে মৰিগাঁৱৰ গছগুৰিত উপস্থিত আছোঁ এই মুহূৰ্তত মই। গছগুৰিৰ এজন অমল ডেকা নামৰ এজন ব্যক্তিয়ে ইয়াত বিভিন্ন ধৰণৰ খেতি আচলতে প্ৰতি বছৰে তেখেতে খেতি কৰে। খেতিৰ ওপৰত নিৰ্ভৰশীল তেখেতে বিভিন্ন ধৰণৰ শাক পাচলিকে আদি কৰি বিভিন্ন যি আচলতে বিভিন্ন ধৰণৰ খেতি কৰে। আৰু ইয়াত যদি দেখাইছোঁ এই মুহূৰ্তত এফালে যদি চাই আপোনালোকে পটলৰ খেতি কৰিছিলে ধুনীয়াকৈ, এফালে যদি চাই আপোনালোকে লেচেৰিমাৰ খেতি কৰিছে, ফুলৰ খেতি কৰিছে। যদি চাই সময়তে সম্পূৰ্ণ বাৰীখনতে আছে বিভিন্ন ধৰণৰ তেখেতে খেতি কৰিছিলে। কিন্তু প্ৰশ্নটো হৈছে, এতিয়া কথাটো হৈছে কি, আচলতে যি কৰোণাৰ কাৰণে আচলতে যি আছে লকডাউন হৈ পৰিছিল, লকডাউনৰ কাৰণে পৰিপ্ৰেক্ষিতত আচলতে তেখেতৰ যিসমূহ ইয়াত শাক পাচলি আছিলে শাক পাচলি বিক্ৰী কৰিব পৰা নাই, তেখেতে বিমোজাত পৰিছে। কিয়নো প্ৰতি বছৰে তেখেতে এই বজাৰসমূহ আচলতে যিবিলাক শাক পাচলি কৰে তেখেতে শাক পাচলিসমূহ বিভিন্ন বেপাৰী বিভিন্ন ঠাইৰ বেপাৰীবিলাকে তেখেতৰ শাক পাচলি লৈ যায়। গুৱাহাটীত তেখেতে এইবিলাক শাক পাচলি বিক্ৰী কৰেগৈ, কিন্তু এইবাৰ আচলতে যি লকডাউনৰ পৰিপ্ৰেক্ষিতত আচলতে তেখেতৰ যিবিলাক পাচলিসমূহ হওক এনেদৰে আচলতে পথাৰতে গেলি পচি যাবলৈ আৰম্ভ কৰিছে। কিয়নো আচলতে ইয়াত কোনো ধৰণৰ বেপাৰী অহা নাই বা তেখেতক বিক্ৰী কৰিব ক'ত বজাৰত নি বিক্ৰী কৰিব তাৰ কাৰণে আচলতে বিমোধিত পৰিছে। আৰু এই মুহূৰ্তত মই দেখাইছোঁ যে তেখেতৰ যি পথাৰ বজাৰৰ যি আচলতে খেতি কৰিছিলে ইয়াত সেই বাৰীখনৰ দৃশ্য দেখাইছোঁ। ইয়াত বিভিন্ন ধৰণৰ খেতি কৰিছিলে তেখেতে, আমাৰ ব্যক্তিগৰাকী আছে তেখেতৰ মুখৰ পৰা জানিবলৈ আছে, কাৰণ তেখেতে ইতিমধ্যে কিছু কামত ব্যস্ত হৈ আছে ইয়াত। কিন্তু ক'ব লাগিব যে তেখেতে যি কষ্ট কৰিছিল, যি কষ্টৰ ফল পাম বুলি ভাবিছিলে, আচলতে ফলৰ আশা কৰিছিলে, কিন্তু সেই ফল আচলতে তেখেতে নাপাব। কিয়নো লকডাউনৰ কাৰণে আচলতে তেখেতে যিমান শাক পাচলি খেতি কৰিছিলে পাচলিসমূহ আচলতে বাহিৰলৈ নিব পৰা নাই, বা যিসকল বেপাৰী আগতে আহিব তেখেতে বাৰীৰ পৰা এই পাচলি লৈ যায়, কিন্তু এবাৰ আচলতে বেপাৰীবিলাক অহা নাই। কিয়নো আছে বহু বস্তু নি বেচিব কৰা আচলতে, যিহেতুকে 11টা বজাৰ লগে আছে বজাৰ সম্পূৰ্ণ বজাৰবিলাক বন্ধ হৈ যায় আৰু সময় নাপায় আচলতে কোনখিনি সময়ত বেপাৰী আহিব বা তেখেতে ক'ত নি বিক্ৰী কৰিব আছে তাৰ বিমোধিত পৰিছে তেখেতসকলে। মই তেখেত আছে মোৰ লগত, দাদা কি ক'ব, আচলতে বিভিন্ন ধৰণৰ আপুনি প্ৰতি বছৰে খেতি কৰে, আপুনি খেতি ইয়াৰ ওপৰত নিৰ্ভৰশীল। যোৱা বছৰ আছিল লকডাউনৰ কাৰণে বহুত খেতিয়ক আচলতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিলে, এবাৰ ঠিক অনুৰূপ ঘটনা সংঘটিত হৈছে এবাৰো। কি হৈছে, কাৰণ যোৱা বছৰ মই তেনেকৈ মানে মালবিলাক তেনেকৈ মানে যোৱা বছৰ কাৰণ লকডাউনৰ কাৰণে মোৰ বৃহৎ ক্ষতি হৈছে, কাৰণ মই যোৱা বছৰো তেনেকৈ নি আছিলোঁ মানে কৃষি বিজ্ঞান ক্ষেত্ৰলৈ গুৱাহাটীলৈ। তাৰপিছত যেতিয়া নেকি লকডাউন হৈ গ'ল, লকডাউনৰ পিছত মোৰ বহু মানে এনেই বেকাৰ গুচি গৈছে গোটেইবিলাক, ইয়াতে মানে গোটেইবিলাক পচি গেলি মানে বিভিন্ন, কাৰণ বেপাৰী হিচাপে নাহে, যেতিয়া যাক যেনেকৈ দিব লাগে তেনেকৈ দি দিবলগীয়া হয়, যোনে যি দিয়ে সেই তাতে দিবলগীয়া পাইছোঁ। আৰু এইবাৰো লাহে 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 পৰিস্থিতিটো সেইটোৱেই হ'লগৈ। এতিয়া যিবোৰ মাল হৈছে সময়ত যিখিনি হয় সেই ৰাতিপুৱাতে দুই চাৰি যি বিক্ৰী হয় তাৰপিছত বাকীবিলাক গ'লে 11টা বজাৰ আগতে যদি নিব পাৰিলে তেতিয়াহ'লে বিক্ৰী হ'ল, নহ'লে আৰু গুচি গ'ল গোটেইবিলাক, তেনেকৈয়ে মানে সেই এতিয়াও সেই তেনেকৈ লছতে গৈ আছে। আৰু এবাৰ কি কি খেতি কৰিছিলে আপুনি? এইবাৰ এতিয়া বৰ্তমান এতিয়া ভোল আছে, পটল আছে, লেচেৰা আছে, তাৰপৰা কোমোৰা আছে, তাৰপৰা কম পৰিমাণে হ'লে জলকীয়া আছে, তেনেকৈ কৰি মানে বিভিন্ন, আৰু এতিয়াতো দিবলগীয়া বহুতেই আছিল, কাৰণ এতিয়া মানে এনেকুৱা হৈছোঁ যে কিবা এটা কৰিম যে কৰিবলৈ সাহস নাইকিয়া হৈ গৈছিলে, কাৰণ কৰিবলৈ কাৰণ অৰ্থই নাইকিয়া হৈছে, কাৰণ পাই পইচা ফালৰ পৰাও অসুবিধা, কাৰণ এইফালৰ পৰা ইনকমটো নহৈছে, সেইফালে কৰিবলৈতো আমাক বিভিন্ন বীজৰ পৰা ধৰি অন্যান্য বিভিন্ন ধৰণৰ পাই পইচাবিলাক দৰকাৰ হয়, কিন্তু সেইবোৰতো এতিয়া আমাৰ সুবিধাই নাইকিয়া হৈ গৈছেগৈ, মানে একে অচল হৈ গৈছোগৈ। আপুনি এনেই এইবিলাক নিজে বিক্ৰী কৰিনে বেপাৰী আহি পেলাই? মই প্ৰায় এনেই মই এতিয়াতো মানে দুই চাৰি যি পাওঁ ইয়াতে বিক্ৰী কৰোঁ আৰু, এনেইতো বেপাৰী বুলি ক'বলৈতো নাই তেনেকৈ, মানে বহুত বস্তু পেলনি পেলাই দিব লগা হৈছে, গেলি পচি গৈছে বহুত যায়গৈ হয়, আৰু দুই চাৰি তেনেকৈ বহুত পেলনিয়ে যায়গৈ। আৰু এনেকুৱা এটা অৱস্থা হৈছে যে খেতিত যে লাগিম মানে লাগিবলৈ অনিচ্ছা হৈ গৈছেগৈ, মানে এনেকুৱা হৈছেগৈ আৰু, কৰি কি কৰিব। আৰু এতিয়া দেখিছে নহয় মানুহ হাজিৰা মানুহ ল'বলৈ আপোনাৰ মানে যিকেইটা বিক্ৰী হয় হাজিৰা মানুহ লৈ পেলাই আপুনি দিবলৈ পইচাখিনি নহয়, এনেকুৱা এটা অৱস্থা হৈছে। নিশ্চয়ভাৱে কৃষকৰ মনোভাষা আমি জনাইছোঁ। আৰু এটা কথা ক'ম যে তেখেতে যিবিলাক খেতি কৰে সম্পূৰ্ণ এক জৈৱিক পদ্ধতিৰে কৃষিসমূহ কৰিছিলে, যাৰ আচলতে কি তেখেতৰ মুখৰ পৰা জানিব, যিহেতু জৈৱিক পদ্ধতিৰে খেতি কৰা আচলতে আজিকালি যি জৈৱিক পদ্ধতি আচলতে ব্যৱহাৰ হোৱা দেখা পোৱা নাযায়, বিভিন্ন সাৰ প্ৰয়োগ কৰি আচলতে খেতিসমূহ কৰে, কিন্তু এই ব্যক্তিজনে আচলতে সম্পূৰ্ণ এক জৈৱিক পদ্ধতিৰে খেতিসমূহ কৰিছিলে। মই তেখেতৰ মুখৰ জানিবলৈ চেষ্টা কৰিম, দাদা আপুনি যিবিলাক খেতি কৰিছিলে সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৰিছিলে, কেনেকুৱা হেৰি কৰিছিলে আপুনি? কিছু সাৰ ডেংগি পৰ্যন্ত আছে, সেইবিলাক মই গোবৰ আৰু কিছু সাৰৰ ওপৰত নিদিওঁ, তাতে নিৰ্ভৰ কৰি মই গোটেইবিলাক কৰোঁ, কাৰণ গোটেইখিনি মোৰ টেংকি চেংকি সম্পূৰ্ণ বনাই লৈ আছে, পাকা কৰি মই নিজে বনাই লৈছোঁ, মোৰ ঘৰত আছে টেংকিখিনি, বাগানৰ ভিতৰত নাই, মোৰ ঘৰতে আছে, যদি যায় এতিয়াও মই গোটেইখিনি সেইখিনিও দেখুৱাব পাৰিম বাৰু গোটেইখিনি আছে, কিন্তু যিমানখিনি কষ্ট কৰোঁ
কিন্তু সেই হিসাবে মোৰ এতিয়া একোটোৱেই নাইকিয়া হৈ গৈছে। চৰকাৰলৈ কিবা অনুৰোধ জনাব নেকি? চৰকাৰলৈ অনুৰোধ মানে কি আৰু, এতিয়া চৰকাৰে এইটো কিবা এটা সাহায্য দিলে আমি ভালেই পাওঁ এতিয়া, কাৰণ এইখিনি সময়ত যদি তেনেকুৱা এটা কিবা এটা হেৰি দিয়ে আমিতো বহু উপকৃতই হওঁ, কাৰণ যদি দিয়ে আমিতো সেইখিনিতো বিচাৰোঁ, কিন্তু এতিয়াতো আমি সেইখিনি সহায়ে নাপাওঁ। এনেই আপোনাৰ ইয়াত কিমান মাটি আছে বা কিমান বিঘা খেতি কৰে? ইয়াতে 3 বিঘা 3.5 বিঘা হয়, 3.5 বিঘা হয়। কাৰণ সেইখিনিতো আৰু এতিয়া কিবা কিবি দিব লাগে, এতিয়া দিবলৈ মানে ৰাস্তাই নাইকিয়া হৈছে, কাৰণ টকা পইচাৰ ওপৰতে ভিত্তি গোটেইবিলাক, কাৰণ পাই পইচা যদি নহয় কমখিনিতো কৰিব নোৱাৰোঁ, কাৰণ আজি হাজিৰা মানুহ ল'ব লাগিব, বীজ আনিব লাগিব আৰু চাং চুঙুলি ইত্যাদি বাঁহ কিনিব লাগিব ইত্যাদি, এইবিলাক বিভিন্ন ধৰণৰ খৰচৰ কথা কিছুমান থাকে, কাৰণ এইবিলাক খৰচ কৰিবলৈ পাই পইচাবিলাক নাই এতিয়া আমাৰ হাতত, কাৰণ যিহেতু বস্তু যি হয় তাত আমাৰ মানে ৰাস্তা নাইকিয়া এনে এটা পৰিৱেশ। নিশ্চয়ভাৱে আমাৰ খেতিয়ক আছিলে কি হয় তেখেতৰ কৃষকৰ মনোভাৱ জনালে, যদি দেখা হয় মই এই মুহূৰ্তত এইবিলাক কিবা ভুল যদি চাই সুন্দৰ কেইদিনীয়া সুন্দৰ সুঠাম চেহেৰালৈ এইবিলাক আহিছিলে, কিন্তু যিহেতুকে আচলতে এতিয়া লকডাউন হৈ পৰিলে আচলতে ক'ত বিক্ৰী কৰিব ক'ত বা কোনে নিব আচলতে তেখেতৰ ইয়াৰ পৰা সেই ডাঙৰ প্ৰশ্ন হৈ পৰিছে। আৰু যিহেতুকে আৰু এবাৰ মই সম্পূৰ্ণ বাৰীখন দৃশ্য দেখাবলৈ যদি চেষ্টা কৰোঁ, মই কেমেৰা পাৰ্চন চচি আছে, মই চচিক সম্পূৰ্ণ দৃশ্য দেখাবলৈ অনুৰোধ জনাইছোঁ। যিহেতু আমাৰ ফুলৰ বাগান ইয়াৰ এখন সম্পূৰ্ণ কি সুন্দৰভাৱে ফুলবিলাক লাগিছিলে, হয়তো তেখেতে ইয়াৰ পৰা বহুখিনি উপকৃত হ'ব পাৰিলে হয়, কিন্তু যিহেতুকে আছে লকডাউন আহি পৰিলে, বিগত বৰ্ষতো তেখেতে এনেদৰে খেতি কৰিছিলে কিন্তু বিগত বৰ্ষতো তেখেতে লোকচানৰ মুখামুখি হৈছিলে, এই একেই পৰিৱেশ এইবাৰো আহি পৰিছে। আৰু আচলতে যি লকডাউনে আচলতে এনেদৰে কৃষকসকলৰ যি সপোন সেইসমূহ ভাঙি চুৰমাৰ কৰি পেলাইছে, আৰু চৰকাৰলৈ তেখেতলৈ অনুৰোধ জনাইছে তেখেতলৈ যে কিবা এটা সাহাৰ্য পায় তাৰ কাৰণে আচলতে অনুৰোধ জনাইছে।